আসলতে এটু খুব আমার সকলোরে কারণে বড় লজ্জাজনক, এই কারণে যে এমএলএ হোক মন্ত্রীয়ে হোক, তেওঁলোকে আজিকালি দেখুন কিবা সামন্তবাদী প্রভুর দরে কথা কবলে আরম্ভ করলে, তেওঁলোকৰ যারে মন্ত্রীরে সমষ্টি হোক বা এমএলএর সমষ্টি হোক, তেওঁলোকে নিজের জমিদারি বলে ভাবে, তেওঁলোকৰ নিজের পৈতৃ সম্পত্তি বলে ভাবে, আর তেনেকুৱা সামন্তবাদী মনোবৃত্তির সৈতে গণতান্ত্রিক পরিবেশত তেওঁলোক আসলতে কাম করার অযোগ্য। মই আচৰিত হৈছোঁ যে যিজন বিধায়কৰ কথা কৈছে বিজেপি দলৰ বিধায়ক জিতু গোস্বামী ডাঙৰীয়া, এনেকুৱা ধরনের কথা গো পাৰে, ডেক ডেককে এইটো কথা ওলাই পৰিছে যে ডক্টর হিমন্ত বিশ্ব শর্মাৰ সাংগু পাংগু তেওঁলোকৰ যিবিলাক মানে শাসন কৰা দলটোৰ যিসকল বিধায়ক তেওঁলোকক গৰম ভাতৰ ধোঁৱাই খাইছে, আৰু তেনেকুৱা ধৰণৰ কথা কবলৈ আৰম্ভ কৰিছে। মোৰ ক্ষেত্ৰতো ব্যক্তিগত পৰ্যায়ত তেনেকুৱা হৈছে, মই জাগিৰোডত মিটিং কৰিবলৈ গ'লে গুণ্ডাৰ মন্ত্ৰীৰ গুণ্ডা বাহিনী আহি পেলাই মোক পিছে পিছে যায়, মোক প্ৰতিবন্ধকতা কৰে, চিঞৰ বাখৰ কৰে, অপমান কৰে। গতিকে এইবিলাক হ'ল তেওঁলোকৰ যে আৰু পতন অনিবাৰ্য, পতনৰ দিশে তেওঁলোক আগবাঢ়িছে, কাৰণ এনেকুৱা ধৰণৰ অহংকাৰ, এনেকুৱা ধৰণৰ তেওঁলোকৰ যে গৰম ভাতৰ ধোঁৱাই খোৱা যিটো প্ৰবৃত্তি ওলাই পৰিছে, সেইবিলাক ৰাইজে কেতিয়াও পচন্দ নকৰে। আৰু মই ভাবোঁ আমাৰ সাংসদ শ্ৰী ৰকিবুল হুছেইন ডাঙৰীয়াই সঠিক কামেই কৰিছে, কাৰণ এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। কোনোবাই কাৰোবাক চাৰিসীমা বান্ধি দিব, ইয়াত আহিব নোৱাৰে, পুলিচ আমাৰ, অমুক আমাৰ, এইবিলাক বস্তু কেতিয়াও সহ্য কৰা নহ'ব। মই এতিয়া যিকোনো এম এল এ যিকোনো হেৰিতে মই যাব পাৰোঁ, কেলে নাযাওঁ, এইখনত কোনোবাই মোক বাধা দিব পাৰিব নেকি? গতিকে এইবিলাক কথা কেতিয়াও সহ্য কৰা নহয়। এতিয়া আপোনাৰ বিজেপিয়ে ভয় ভাবুকি খুৱাই পেলাই ইলেকশ্যন জিকাৰ চিন্তা চৰ্চা কৰিছে, উপ নিৰ্বাচনটো জিকাৰ, এইটো চাওক এইটো বুমেৰাং হ'ব। এতিয়া সঁচা কথা ক'বলৈ এইটো বুমেৰাং হ'ব। এতিয়া বিজেপি দলৰ প্ৰাৰ্থীজন বিধানসভাৰ উপ নিৰ্বাচনত এনেকৈ বেয়াকৈ হাৰিব, তেওঁলোকে মুখ দেখুৱাবৰ কাৰণে তেওঁলোকৰ কোনো জেগা নাথাকে, সেই কথা মই এতিয়াই ভৱিষ্যতবাণী কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।